Hello everyone, Khalambai. Welcome back to my new video. The Tangasine town now shopping Khalambai Phukan. The my town is available. So, as a horror shopping as a rookie bag below. Video to say take a book. Video can I bet I delivered her. The Tangasine Ligapur. The Agoya Sumo. For a couple of rules, I guess. So, for a good one again. Don't you? আমাৰ দখনা লোৱা হৈ গ'ল এতিয়া এম বজাৰত সোমাই চাওঁ কিবা কিবি পাওঁ নেকি গান বাজি আছিলে সেইকাৰণে কপিৰাইট লাগিব বুলি মিউজিকটো মিউট কৰি দিলোঁ এতিয়া আমি সোমাই আহিলোঁ আমাৰ কেৰিয়াৰ বেগবিলাক বাহিৰতে থ'ব দিছে চেকিং কৰিছে Oh my bedder. 1 kilo. Did you tell that? Oh my bedder, 1 kilo. Diviana, I'm not going to say,
जे गोथाव जागोन दायो संगे नङ बेदर मनिकानि नङ अमा बेदर संबाय थादे लोगोफोर গাহৰি মাংস বনাই আছো কিন্তু ৰাতি লাইটৰ পোহৰত কালাৰটো বেলেগ দেখা পাইছে ন ৰিয়েলত কিন্তু ধুনীয়া লাগিছে কালাৰটো কাৰেণ্টত কিবা লাইটৰ পোহৰত বগা বগাহে দেখা পাইছে আৰু এইফালে ভাত খাম আৰু এইফালে দালি বেদৰা মোনবাই লগৰ যি গুঠাও যাদেও টেষ্টি কৰিলোঁ আমি আৰু এইফালে নাভিছা না সৰু মাছ চৰচৰি লোকেল মাছ আৰু দালি জাপাই দালি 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 আৰু ইনকাম জাপাই ব্লেক ৰাইচ দায় ইনকাম জানেছে লগৰফুৰ অমা বাইদ না পিছা চৰচৰি আৰু ব্লেক ৰাইচ দালি ভোট জলকীয়া আচাৰ